মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজি বিজ্ঞান পাৰ্ট নম্বৰ ছয় আমাৰ চৌপাশৰ পৰিৱৰ্তন এই চেপ্তাৰটো আমি আৰম্ভ কৰিম যিটো কোৱা হৈছে স্বশিক্ষা সমল গতিকে এক নম্বৰ প্ৰশ্নত কৈছে এখন কাগজ লোৱা কাগজখন নকটাকৈ ভাজ কৰি তোমাৰ ইচ্ছামতে যিকোনো আকৃতিলৈ পৰিৱৰ্তন কৰা যেনে নাও ফুল ত্ৰি ভোজ টুপি ইত্যাদি এইবোৰ এইবাৰ পুনৰ ভাজবোৰ খুলি দিয়া কাগজখন পুনৰাই আগৰ অৱস্থাই আহিলনে নিশ্চয় আহিল বা আহিব নিশ্চয় এই পদাৰ্থবিধৰ পৰা পুনৰাই কাগজখন পোৱাটো সম্ভৱ হ'লনে নহ'ল এইটো কি হ'ব নহ'ল গতিকে এইটো সম্ভৱ নহ'ব চাইৰ পৰা কেতিয়াও সম্ভৱ নহ'ব তাৰপিছত কি কৈছে তিনি নম্বৰত এতিয়া কেইটামান শুকান বুটমাহ লোৱা বুট কেইটা এৰাতি তিয়াই থৈ পা পিছদিনা এটা পাত্ৰত টুকি ডাকি ৰখা দুদিনৰ মূৰত মূৰে মূৰে বুটখিনি লক্ষ্য কৰা আৰু পৰিৱৰ্তনসমূহ লিখি ৰাখা পৰ্যবেক্ষণ বা প্ৰথম পৰ্যবেক্ষণৰ প্ৰথম দিন ইয়াত মই কৈ দিওঁ তোমালোকে ভালদৰে মনত ৰাখিবা আৰু লিখিবা বুট মাহ বোৰৰ ভৌতিক পৰিৱৰ্তন ঘটি বা ভৌতিক পৰিৱৰ্তন ঘটি উফন্দি উঠিব নিশ্চয় বুট মাহ বিলাক ওফন্দি উঠিব দ্বিতীয় পৰ্যবেক্ষণত কি কৈছে তৃতীয় দিন কৈছে বুটমাহ কেইটা অলপমান গেজালি মেলিব নিশ্চয় অলপমান গেজালি মেলিব তাৰপিছত আমি আহিম তৃতীয় পৰ্যবেক্ষণত কৈছে পঞ্চম দিন বুটমাহবোৰৰ গেজালিবোৰৰ পৰিৱৰ্তনৰ বৃদ্ধিৰ হাৰ বৃদ্ধিৰ হ'বলৈ ধৰিব কি কৈছে গেজালিৰ পৰিমাণ বৃদ্ধি হ'বলৈ ধৰিব তাৰমানে বুট মাবোৰৰ গেজালিৰ পৰিমাণ বৃদ্ধি হ'বলৈ ধৰিব নিশ্চয় বৃদ্ধি হ'বলৈ ধৰিব তাৰমানে তৃতীয় পৰ্যায়তকৈ অলপমান দ্বিতীয় পৰ্যায়তকৈ অলপমান বেছিকৈ বৃদ্ধি হ'ব তুমি এইখিনিৰ পৰা পুনৰাই শুকান বুট পাব পাৰা নে নিশ্চয় পাৰিম তাৰপিছত আকৌ কৈছে ওপৰৰ এই তিনিটা ক্ৰিয়াকলাপৰ পৰ্যবেক্ষণ কৰি কি পাৰ্থক্য দেখা দেখিলা চমুকৈ লিখা ইয়াত আমি লিখিম পাঠকৰ মাজত প্ৰথম দিনত কি লিখিছিলোঁ বুট মাহবিলাকৰ ভৌতিক পৰিৱৰ্তন ঘটি ওফন্দি উঠিছে দ্বিতীয় দিনত অলপমান গেজালি মিলিছে তৃতীয় দিনত দ্বিতীয় দিনতকৈ তৃতীয় দিনত বেছিকৈ গেজালি মিলিলে মানে এই যিমানখিনি মই ওপৰত লিখিছোঁ এইখিনি কথা ইয়াত লিখি দিলেই হৈ গ'ল গতিকে তোমালোকে সিমান খাব নালাগে একদম সহজ নেক্সট আমি আহিম এতিয়া তোমালোকে তলত দিয়া পৰিৱৰ্তনসমূহ বিপৰীতমুখী হয় নে নহয় চিনাক্ত কৰা মই লিখি ৰাখিছোঁ তোমালোকে চাই লোৱা এইটো ইয়াত কি কৈছে চাই লোৱা কেঁচা কল এটা পাকি যোৱা মানে কেঁচা কল এটা পাকিলে কি হয় বিপৰীতমুখী নহয় মানে কেঁচা কলৰ পৰা আকৌ পাকিব পাৰে কিন্তু পকা কলৰ পৰা কেতিয়াও কেঁচা কল নাহে সেইকাৰণে নহয় মাটিৰে ৰঙালাও কল আপেল তৈয়াৰ কৰিলে এইটো ভাঙিলে আকৌ আমি গুড়াৰ পৰা আমি আকৌ মাটি দি আকৌ তৈয়াৰ কৰিব পাৰি সেইকাৰণে বিপৰীতমুখী হয় চাউলৰ পৰা ভাত প্ৰস্তুত কৰা মানে ভাতৰ পৰা চাউলো প্ৰস্তুত হয় এইটো হ'ব গাখীৰ দৈ পৰিণত কৰা মানে গাখীৰ দৈলৈ ৰূপান্তৰ কৰিব পাৰি কিন্তু হে দৈক গাখীৰলৈ ৰূপান্তৰ খেতিও কৰিব নোৱাৰি সেইকাৰণে বিভূতিমুখী নহয় কুহেৰৰ পৰা গুৰি প্ৰস্তুত কৰা মানে কুহেৰৰ পৰা গুড়ি প্ৰস্তুত কৰিব পাৰি কিন্তু গুড়িৰ পৰা কুহেৰ খেতিয়াও প্ৰস্তুত কৰিব নোৱাৰি সেইটো নহ'ব পানী বৰফ হোৱা মানে পানী বৰফ নিশ্চয় হ'ব পানীৰ পৰা বৰফ হ'ব বৰফৰ পৰাও আকৌ পানী হ'ব মম এটা জ্বলি যোৱা এইটো মম এটা জ্বলি গ'লে আকৌ এডাল জ্বলি যোৱা মমৰ পৰা আকৌ মম তৈয়াৰ কৰিব পাৰি কাঠ বাঁহৰ পৰা বিভিন্ন সামগ্ৰী তৈয়াৰ কৰিব পাৰি কিন্তু আকৌ সেই কাঠ হয় হ'ব নোৱাৰে গতিকে ইমানখিনি মৰমৰ ছাত্ৰী ছাত্ৰী হ'ল তোমালোকে চাই লোৱা আৰু আমাৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি এটা লাইক দিবা কিবা ভুল কিবা তোমালোকৰ অসুবিধা থাকিলে কমেণ্ট বক্সত জনাই দিবা নেক্সট আহিলে বিজ্ঞানৰ যিটো চৈধ্য নম্বৰ অৰ্ধত পানী এই পানীৰ বিষয়ে মই তলত অলপমান কি দিছে সেইটো চাই লোৱা এই বক্সটো পূৰাব লাগিব বক্সটো পূৰাব লাগিব তোমালোকৰ ভালমান পৰি ল'বা তাৰমানে মই পৰিলে মানে সময় বেছি যায় সেইকাৰণে অলপ দীঘলীয়া হয় ভিডিঅ'বিলাক তথাপিও মই কৈ দিছোঁ ক্ৰমিক নাম্বাৰ একত কৈছে তাৰমানে কামৰ ধৰণ মানে মুখ ধোৱা গা ধোৱা কাৰ্যত এদিনত তাৰমানে এজন মানুহৰ কিমান লিটাৰ পানীৰ প্ৰয়োজন হ'ব এদিনত সেইকাৰণে ইয়াত মই লিখিছোঁ ত্ৰিছ লিটাৰ এইটো ত্ৰিছ লিটাৰ ত্ৰিছ লিটাৰ প্ৰয়োজন প্ৰয়োজন হ'ব আৰু পৰিয়ালৰ পৰিয়ালৰ যিটো সদস্যৰ মুঠ সংখ্যা আছে ছয়জন ছাপ'জ ধৰিলোঁ ছয়জন তোমালোকৰ চাৰিজন বা পাঁচজন যিমানকেইজন আছে সিমান কেইজন লিখিবা তোমালোকে সেই হিচাপে গুণ কৰি দিবা তিনৰ লগত ছয় পূৰণ কৰি দিলে কিমান হয় এশ আশী অৰ্থাৎ এশ আশী লিটাৰ ট'টেল সৰ্বমুঠ এশ আশী লিটাৰ প্ৰয়োগ হ'ব আৰু এই পানীটো পুনৰ একো ব্যৱহাৰ কৰিব পাৰিনে নোৱাৰি নিশ্চয় পাৰি কৰিব পাৰোঁ ব্যৱহাৰ কৰিব পাৰি তাৰপিছত আকৌ কি কৈছে দুই নম্বৰৰ খোৱাৰ বাবে এদিনত এজন মানুহৰ বাবে খোৱাৰ বাবে এজন এজন মানুহে খাব টু পইণ্ট ছেভেন লিটাৰ আৰু ছয়জন মানুহে খালে মুঠ হ'ব ষোল্ল পইণ্ট টু লিটাৰ তাৰপিছত ইয়াত মানে অলপমান নিশ্চয় মানে টু পইণ্ট ছেভেন লিটাৰ মানে ট'টেল হ'ব ছয়জনে খাব ষোল্ল পইণ্ট দুই লিটাৰ মাহ দশমিক দুই লিটাৰ তাৰপিছত আকৌ কৈছে তিনি নম্বৰ কাপোৰ ধোৱাৰ বাবে দহ লিটাৰ এজন মানুহৰ ছয়জনৰ ষাঠি লিটাৰ এইটো আকৌ পুনৰ ব্যৱহাৰ কৰিব পাৰি মানে এইটো আকৌ পুনৰ ব্যৱহাৰ কৰিব নোৱাৰি সেইকাৰণে পুৰণি চিঞিছে বাচন বৰ্তমান ধোৱা তিনি লিটাৰকৈ হ'ব ওঠৰ লিটাৰ আৰু পাঁচ নম্বৰ ৰন্ধৰবাৰ পাঁচ লিটাৰ পাঁচ ছয়গণ ত্ৰিছ লিটাৰ দি দিবা আৰু শস্য ফুলৰ দিয়াৰ বাবে দুই লিটাৰ দিলেই হ'ল দুই ছয়গোন বাৰ লিটাৰ ছয়জন মিলি হৈ গ'ল গতিকে আকৌ এইটো কিবা কিবি লিখিবলৈ লিখিব পাৰিবা তোমালোকৰ কিবা ঘৰুৱা কামৰ কাৰণে গতিকে সিমান দৰকাৰ নাই তাৰপিছ পিছত তলৰ প্ৰশ্নসমূহৰ উত্তৰ কৰিবলৈ যত্ন কৰাচোন মানে এইটো আমি এই ইমানখিনি ইয়াত অলপমান ইয়াত এই এইখিনি যে পূৰ্ব জ্ঞান ইমানখিনি পঢ়ি ভালদৰে পঢ়ি আমি এই প্ৰশ্নৰ এই এই প্ৰশ্নৰ এই প্ৰশ্নৰ আমি উত্তৰ কৰিব পাৰোঁ এই প্ৰশ্নৰ উত্তৰ আমি কেনেকৈ কৰিম যে পৃথিৱীৰ কিমান শতাংশ খোৱাৰ উপযুক্ত পানী পৃথিৱীত কিমান শতাংশ খোৱাৰ উপযুক্ত পানী ইয়াত আছে সেইকাৰণে ওৱান পইণ্ট টু মানে এক দশমিক দুই শতাংশ পানি খোৱাৰ বাবে উপযোগী পিছত কৈছে এজন সুস্থ মানুহৰ দৈনিক বাবে গৰ কিমান পানির আবশ্যক হয় মানে এক টু পইণ্ট বা দুই দশমিক সাত লিটার পানীৰ প্রয়োজন হয় খোৱাৰ বাহিৰে আমি কি কি কামত পানি ব্যবহার পাৰোঁ মানে গা ধুবলৈ কাপোৰ ধুবলৈ বাচন বৰ্তন ধুবলৈ ইত্যাদি তাৰপাছত চাৰিজনীয়া পৰিয়ালৰ সদায় মাহে ন্যূনতম কিমানৰ প্ৰয়োজন হয় মানে ইয়াত মই এটা বেছিকৈ ধৰিছোঁ পঞ্চাছ লিটাৰ পাৰ ডে' ধৰিছোঁ পঞ্চাছ ষাঠি লিটাৰ সেই হিচাপে মই এটা বেছিকৈ ধৰিছোঁ আমাৰ এই বেছিভাগ গাঁৱলীয়া অঞ্চল সেইকাৰণে ইয়াত পানীৰ সিমান নাটনি নহয় নাহে তথাপিও যিটো চাৰিজনীয়া পৰিয়ালৰ সেইটো ইয়াত ছয় হেজাৰ লিটাৰ দিয়া হৈছে গতিকে ইয়াত কিবা এটা উল্লেখ কৰিবা তোমালোকৰ ঘৰত বা ওচৰে ওচৰে পাঁজৰে তোমালোকে লিখি দিলেই হ'ল এটা তাৰপিছত তোমালোকৰ চুবুৰীয়া মাহে ন্যূনতম কিমান পানীৰ প্ৰয়োজন হয় ইয়াতো দি দিছোঁ আৰু ছয়শ লি ছয় হাজাৰ লিটাৰ অধিক ছয় হেজাৰ লিটাৰৰ অধিকেই হয় কম আৰু নহয় গতিকে ইমানখিনি প্ৰশ্ন ভালদৰে তোমালোকে পঢ়িবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা গতিকে ইমান ইয়াত ইয়াতে ইমানখিনি সমাপ্ত কৰিলোঁ ভালে থাকা কুশলে থাকা